কেতিয়াবা এখন ধৰ্মৰ অংশ গাঁও যেনেকৈ আগবাঢ়িব লাগিছিলে ঠিক তেনেকৈ আগবাঢ়িব পৰা নাই। ঘৰটোতো হৈছে বেলেগ কথা, কোনোবাই বনাইছে কোনোবাই নোৱাৰিছে, ঘৰতে যথেষ্ট নহয়, মানুহ গঢ় দিব লাগিব, তেতিয়াহে আমাৰ সমাজখন গাঁও হ'ব নহয় জানো। আৰু বেছি নকয় ইয়াকে কৰ্ম কৰিব আমি আশা দেখিছো আপোনালোকৰ সহযোগিতা আমি সদায় শলাগ ল'ম, আন্তৰিকতাৰে গ্ৰহণ কৰিম আৰু আমি আশা কৰিম যে মই নহয় মোৰ জেগাত আপোনালোকে অহক, আপোনালোকেও মোৰ দৰে কথাখিনি অনুমাপন কৰি ৰাইজৰ কাৰণে কিবা এটা কৰাৰ চিন্তা চৰ্চা কৰিম। তাত পাত কাটিবি মই পইচা পাম, তোক লাগিলে মোৰ 10 টকা লাগে, 5 টকা লাগে, 20 টকা লাগে, 500 লগত মই বল আমুক জেগাত মোৰ তাত সেই আদা কৰি আছে তাত যাওঁ অকণমান খাই আহোঁ। বস্তুটো কি হৈছে, আমি গৈ বেয়া কৈছোঁ, ভুলটো আমি আমি গৈ কৈছোঁ। সেই বস্তুটো যদি আমি যদি নকৰি আমি যদি এক গঠন হৈ কিনে যদি আমি মহিলা হওক বা যুৱক হওক বা যুৱতী হওক সকলোৱে যদি একতা হৈ কিনে যদি ওলাই আহি যদি আমি যদি সকলোকে যদি কওঁ এই মাদক দ্ৰব্য বস্তুটো বন্ধ কৰ, জুৱা খেল বন্ধ কৰ আৰু পানবে, তেতিয়া এই বস্তু নাথাকিব। আমি এই বাহিৰৰ পৰা অহা ল'ৰা তেওঁ বিজনেছ কৰিব আহিছে, দিনত আহিছে, কল নিছে, তামোল নিছে, বেলেগ কথা, ৰাতি 10টা, 11টা, 12টা, 1টা, 2টা, 3টালৈকে তেওঁলোক ইয়াত কি কৰে, এই বস্তুটো আপোনালোকৰ ৰাইজে বন্ধ কৰিব লাগিব। নিজৰ লগতে আমি সমাজখন ভাল কৰিব পাৰোঁ আমি সেই কথা ভাবিবৰ হ'ল। আজিকালি বহুত উপায় আছে চলিবলৈ, ডিগবৈ বজাৰত এমুঠি খুতৰাৰ দাম হ'ল 20 টকা, এমুঠি খুতৰাৰ দাম 20 টকা, মই খুতৰা কিনিবলৈ মই ধুমধুমালৈকে মই মানে যাওঁগৈ, মই ডিগবৈত নিকিনো, মানে 20 টকা কেনেকৈ মই দিম, কিন্তু ইয়াত বিক্ৰী হৈ আছে, ৰাইজে খাই আছে, মানে ডিগবৈত ইমান দামী বস্তু থাকে কি বাবু এটা হ'ব পাৰিলে হৈ গ'ল, কিন্তু সি যদি ওলাই গ'লহেঁতেন সি হয়তো ডক্টৰ ইঞ্জিনিয়াৰ হ'লহেঁতেন। ঠিক তেনেদৰে আমাৰ ঘৰখনত যদি চোলাই বনাই থাকে সেই পঢ়ি থকা ল'ৰা ছোৱালীকেইটাই সিহঁতি বেলেগ পঢ়ি শুনি কষ্ট কৰি বেলেগ চাকৰিৰ কথা নাভাবি সি ভাবিব যে চোলাই বনাম হৈ যাব মোৰ, গতিকে তেওঁ নিজক ধ্বংস কৰাৰ লগতে তেওঁ নিজৰ ল'ৰা ছোৱালীকেইটাৰ ভৱিষ্যতটো তেওঁ শেষ কৰিছে। আজি চাওক আপোনালোকে যেনেদৰে চৰকাৰে অনুদয় আঁচনি দিছে, চাউল দিছে, তেনেদৰে ইমান নিকা হ'ব পাৰিব আৰু আমাৰ সমাজখন সুস্থ হ'ব পাৰিব। আৰু মই এনেকৈ নকওঁ, আৰু মই ইয়াৰে এজন মানুহ, এইখন সমাজতে আছোঁ আৰু সুখ দুখ ভাল বেয়া গোটেইবোৰে পাইছোঁ, মই তিতা কাহা যিমানটা ৰখাইছোঁ চবেই পাইছোঁ, কিন্তু গোটেইবোৰ কিছুমান লৈছোঁ কিছুমান এৰিছোঁ। তাৰ মাজতে আমাৰ ৰচিচা আহিছে, তেখেতক মই আজি প্ৰথম দেখিছোঁ, নামটো শুনিছোঁ তেখেত, তেখেতৰ নাম আজি দেখি ভাল লাগিলে, ভাল লাগিছে পদক্ষেপ আপুনি যিটো লৈছে, কিন্তু ইচ্ছাটো হ'ল মূল, আমি চৰকাৰে দিব বুলি বাট চাই থাকিলেই নহ'ব, আমি নিজৰ ফালৰ পৰাও নিজে যেনে ধৰক যিসকল এতিয়া চোলাই বনাই আছে তেওঁলোকক চোলাই বনাবলৈ চৰকাৰৰ ফালৰ পৰা সেই আঁচনিটো তেওঁলোকক দিয়া হোৱা নাই, তেওঁলোকৰ ইচ্ছা আছে, তেওঁলোকে নিজে ইচ্ছা কৰিহে সেই কামটোত সোমাইছে, ঠিক তেনেদৰে তেওঁলোকে যেনেদৰে চোলাইটো বনাবলৈ কাকো নুসোধাকৈ সেই বৃত্তিটোত সোমাইছে, তেনেদৰে যদি তেওঁলোকে ঘৰতে এখন মুৰ্গী ফাৰ্ম খুলিলেহেঁতেন তেতিয়া ৰাইজেও ভাল পালেহেঁতেন আৰু তেওঁ আৰ্থিকভাৱে ভাল হ'লহেঁতেন। এই ক্ষেত্ৰত মই এটা কথা মই কওঁ যে আমাৰ ৰাইজক মাদক দ্ৰব্য ধৰক মদ সেৱন কৰা বহুত আছে আমাৰ ৰাইজ, বা আমি বহুতো এনেকুৱা আছে আমাৰ বৃদ্ধসকল আছে, আমাৰ ধৰ্মীয় কামতো মদ বা এনেকুৱা ধৰণৰ দ্ৰব্য ব্যৱহাৰ হয়, গতিকে আমি এইটো বেয়া বস্তু বুলি আমি ক'বলৈ যোৱা নাই, কিন্তু কথা হ'ল কি আমি ভাল বস্তু যদি বেছিকৈ খাওঁ সেইটোৱে আমাৰ কাৰণে অপকাৰ কৰে, আমি যদি মদ নাখাই ৰসগোল্লা যদি আপোনালোকক সহায় কৰিবৰ কাৰণে প্ৰত্যেকটো কথাতে আপোনালোকে যোগাযোগ ৰাখিব থানাৰ লগত, আপোনালোকে ফোন কৰিব, মই মুক্তমনে কৈছোঁ বেয়া নাপাব, কাৰণ মই মোৰ কাৰণে কৰা নাই, কাৰণ আমি সমাজখনৰ কাৰণে কৰিছোঁ, আমাৰ সমাজখন আমি ভাল কৰিবই লাগিব, আনে আহি কৰি নিদিয়ে। আজি আপোনালোকে আপোনালোকৰ ঘৰখন কৰক, গাঁওখন কৰক, তাৰপাছত দেখিব সেই গাঁওখনে কেনেকৈ মুক্ত কৰিছে মাদক দ্ৰব্যৰ পৰা, গতিকে আমি নোৱাৰিম কিয় বেলেগ এখন গাঁৱেও সেই একেটা গতিৰে আগবাঢ়িব, গতিকে আপোনালোকে আদৰ্শ হওক, আপোনালোকে দেখুৱাই দিয়ক আমাৰ গাঁৱত এনেকুৱা প্ৰচলন আছিলে কিন্তু আমি মুক্ত কৰিছোঁ, গতিকে আজি ইয়াত
যুবক সকলো আছে আজি ডিগবৈ থানা মহিলা কোষ আৰু ডিগবৈ মহিলা গাঁওৰক্ষী বাহিনীৰ উদ্যোগত আৰু বীৰ লাচিত সেনা অসম ডিগবৈ আঞ্চলিক কমিটিৰ সহযোগত পানবাৰী গাঁৱত আৰু পানবাৰী এল পি স্কুলত এখন নিচামুক্ত অসম গঢ়াৰ স্বাৰ্থত এখন সজাগতামূলক সভা আয়োজন কৰিছিল আৰু তাত আমি বীৰ লাচিত সেনা অসম তিনিচুকীয়া জিলা সমিতিৰ নেতৃত্ব হিচাপে উপস্থিত থাকোঁ আৰু খুব এটা ভাল লাগিছে যে পানবাৰী অঞ্চলৰ বা ডিগবৈ অঞ্চলৰ আই মাতৃসকল ওলাই আহিছে তেওঁলোকে বুজি উঠিছে যে যেনেধৰণে ডিগবৈ অঞ্চলটোতে নহয় সমগ্ৰ অসমতে যেনেধৰণে নিচাজাতীয় সামগ্ৰীসমূহ গঢ় লৈ উঠিছে তাৰ বিৰুদ্ধে আজি আই মাতৃসকল ওলাই আহিছে গতিকে তেওঁলোকক ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু যি আমি দেখিবলৈ পাইছোঁ যে ইতিমধ্যে ডিগবৈ আৰক্ষী থানাৰ ভাৰপ্ৰাপ্ত বিষয়া দিব্যজ্যোতি দত্ত ছাৰৰ নেতৃত্বত বিভিন্ন ধৰণৰ নিচামুক্ত কাৰ্যকলাপসমূহ বন্ধ কৰাৰ স্বাৰ্থত তেওঁ আপ্ৰাণ চেষ্টা চলাই আছে আৰু আহিবলগীয়া দিনবিলাকত আমি বীৰ লাচিত সেনা অসম তিনিচুকীয়া জিলা সমিতি আৰু ডিগবৈ আঞ্চলিক কমিটিৰ তৰফৰ পৰা একদম সম্পূৰ্ণৰূপে আহিবলগীয়া দিনবিলাকত 24 ঘণ্টাই দিনে নিশাই কিন্তু ডিগবৈবাসী ৰাইজৰ স্বাৰ্থত সম্পূৰ্ণৰূপে কাম কৰি যাম বুলি আজি আমি প্ৰতিশ্ৰুতি প্ৰদান কৰিছোঁ ধন্যবাদ আজি যিখন সজাগতা সভা হ'ল সভাত বহুতখিনি আমাৰ ভাল আলোচনা হয় আৰু এইখিনি আলোচনা হোৱাৰ পৰা যেন আমাৰ গাঁৱৰ ৰাইজে সকলোৱে যেন উপকৃত হ'ব ভাল শিক্ষা পাব ভাল আদৰ্শ পাব সেই বুলি মই কৈ পিনি চমু বক্তব্য যি আমাৰ ডিগবৈ থানাৰ অন্তৰ্গত পানবাৰী 1 নং পানবাৰী এল পি স্কুলত আমাৰ ডিগবৈ থানাৰ মহিলা কোষ পানবাৰী ভি ডি পি তথা স্থানীয় সংগঠন আৰু ৰাইজৰ সহযোগত আমি এখন মাদক দ্ৰব্যৰ সংক্ৰান্তীয় সজাগতা সভা আমি অনুষ্ঠিত কৰিলোঁ ইয়াত যথেষ্ট সংখ্যক ৰাইজ উপস্থিত আছিলে আৰু আমি এই সজাগতা সভাৰ অংশ হিচাপে আমি ৰাইজক গাঁৱৰ পৰা মাদক দ্ৰব্য ভয়াৱহতাৰ সংক্ৰান্তে তেওঁলোকক সজাগ কৰি এই দ্ৰব্যবোৰৰ পৰা যাতে ৰাইজ মুক্ত হ'ব পাৰে সেই সংক্ৰান্তে বিভিন্ন দিহা পৰামৰ্শ আৰু আলোচনা আগবঢ়ালোঁ আৰু এনেধৰণৰ পদক্ষেপ আমাৰ ডিগবৈ থানাৰ অন্তৰ্গত অন্যান্য অঞ্চলতো হৈ থাকিব Study BSc Nursing and GNM at Saint Martha Institute of Nursing, Guwahati.